বাছি যোৱা কাপোৰে ঘৰত কেনেকৈ গহনা বনাব পাৰি চাওঁ হওক। তাৰ বাবে মই 2 চাইডৰ পিন্ধিব পৰা 2টা কাপোৰ লৈ লৈছোঁ। আঠা, সূতা, বক্ৰম, স্কেলৰ সহায়ত ইয়াক মই জুখি লৈছোঁ আৰু ইয়াক 2টা মিলাই কাটি লৈছোঁ আৰু বক্ৰমটো পথালি 2 ইঞ্চি আৰু দীঘলটো 8 ইঞ্চি লৈ লৈছোঁ আৰু এইটো ভালদৰে সমান কৰিবৰ কাৰণে মই ষ্টেনাৰ দি ভালকৈ মাৰি লৈছোঁ যাতে ভাঁজটো ঠিক হৈ যায়, সমানভাৱে বহে। আপোনালোকে ইস্ত্ৰি দিও কৰিব পাৰে, কিন্তু মই ষ্টেনাৰ দিয়ে কৰিছোঁ আৰু বক্ৰমতো এবাৰ ষ্টেনাৰ মাৰি দিছোঁ। এইটো যাতে আঁতৰি নাযায় তাৰ বাবে বেজি দি আগটো মূৰটো টানি লৈছোঁ। এতিয়া মই ভালদৰে জুখি লৈছোঁ আৰু ইয়াৰ মূৰটো চাৰিওপিনে মই আঠা দি মিলাই লৈছোঁ। চাওক কেনেকৈ অতি সহজতে বনাব পাৰি ঘৰতে বাছি যোৱা কাপোৰে। আৰু দ্বিতীয় ফালটোতো মই আঠা লগাই দিছোঁ। যিহেতু আঠা ইয়াত ভালদৰে লগা নাই বাবে মই 2টা মূৰ সমান জোখত কৰি এটা চিলনি মাৰি লৈছোঁ সামান্য, যাতে 2টা সমানভাৱে বহোৱাত সহায় হয়। যাক মই এটা মূৰ যেনেকৈ চিলাই লৈছোঁ আনটো মূৰ তেনেদৰে চিলাই ললোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, স্কিপ নকৰিব। তাৰ আৰু ওপৰত মই এই আনটো কাপোৰ আঠাৰে লগাই দিম। মই বহুত চাইডে পিন্ধিব পৰা ডিঙিত জুৱেলাৰী বনাইছোঁ, গহনা ঘৰত চাই যাওক। মই এটা চাইডেহে আঠা লগাইছোঁ, আনটো চাইড মই এৰি দিম। পাছত সেই মূৰটো ভালদৰে চিলাই দিম। এইটো কি কৰিম আপোনালোকে চাই যাব। তাৰপিছত দুই মূৰে মই দড়িটো ভালদৰে চিলাই দিম, যিহেতু ইয়াত আঠা দিলে এৰাই যোৱা ভয় থাকে, সেইবাবে মই ভালদৰে চিলনি মাৰি দিছোঁ যাতে ছিঙি নাযায়। চাওক এনেদৰে মই চিলনি মাৰি গাঁঠি মাৰি দিছোঁ। এনেকৈ মই আন চাইডেও ভালদৰে চিলাই ল'ম আৰু হৈ যোৱাৰ পিছত সেই আন ফালটো মূৰটো ভালদৰে সমান কৰি মই প্ৰথমতে ভিতৰৰ ফালেদি সূতাডাল নি ভালদৰে চিলাই মূৰটো মাৰি দিম। বনাবলৈ একেবাৰে সহজ। আপোনালোকে এনেধৰণৰ বিভিন্ন ৰঙৰে তৈয়াৰ কৰিব পাৰিব। যিবোৰ কাপোৰ আমাৰ ঘৰত এনেই পেলনি সেই কাপোৰ দিও বনাব পাৰি, নহ'লে দৰ্জিৰ ওচৰতো বিচাব পাৰে। মই চাওক ইয়াত দড়ি মূৰ ভালদৰে চিলাই দিছোঁ। এতিয়া অকণমান সৌন্দৰ্যৰ বাবে মই ৰঙা মণি লগাই দিম যাতে দেখিবলৈ ভাল লাগে, নহ'লে এনেদৰেও আপোনালোকে নলগাকৈ পিন্ধিব পাৰে। ইয়াত চাওক মই মূৰটো গাঁঠি মাৰি দিছোঁ আৰু এনেদৰে মই এই ডিজাইনটো বনাই ল'লোঁ। চাওক দুই চাইডে পিন্ধিব পৰাকৈ। আপোনালোকে কমেণ্টত ক'বলৈ নাপাহৰিব যে কেনেকুৱা হ'ল। আৰু ফুলিৰ বাবে মই পুনৰ বক্ৰমটো কাটি লৈছোঁ দীঘে পথালিয়ে 2 আৰু সেই কাপোৰটো বক্ৰমৰ ভিতৰত সুমুৱাই মই সমানকৈ কাটি ল'ম আৰু চাৰিও মূৰটো সমানকৈ ভাঁজ কৰি চাৰিও মূৰটো বেজিৰে চিলাই ল'ম। চাওক মই চাৰিও মূৰটো প্ৰথমতে বেজিটো ভিতৰৰ ফালেদি সুমুৱাই দিছোঁ যাতে
এয়া চাওক, এনেদৰে আপোনালোকে চিলাই গৈ থাকিব। ঘৰতে সহজতে বনাব পাৰি। এয়া চাওক, মই এনেদৰে চাৰিওফালটো চিলাই ল'ম। এতিয়া চিলাই সম্পূৰ্ণ হ'ল। ইয়াত অলপ মই এতিয়া ডিজাইন কৰি দিম, য'ত মই আপোনাৰ ডিঙিৰ গহনাত লগোৱা পাথৰ ইয়াৰ ফুলিটো লগাই দিম। ইয়াত মই ভালদৰে গাঁঠি মাৰি দিম আৰু বাচি যোৱা সূতাখিনি কেঁচিৰে কাটি ল'ম আৰু আনটো মোৰো বেজী ভৰাই চুকত বেজী দি সূতাটো সোমোৱাই ভালদৰে গাঁঠিটো মাৰি দিম। চাওক, গাঁঠিটো মাৰোঁতে সাৱধানে মাৰিব। যাতে সূতাটো ছিঙি নাযায়। এতিয়া মই এই ওপৰৰ ফালে ডাঙৰ বেজী এটা লৈ ফুটা কৰি লৈছোঁ, কিয়নো মই ওলমা ফুলি বনাম। তাত সেই ওলমা বলে সেই লটকনটো সূতাৰ মাজত সোমোৱাই চেপেনা দি চেপি দিম। এয়া চাওক, এনেদৰে মই আনটো ফুলিও তৈয়াৰ কৰি ল'লোঁ। এয়া ফুলি আৰু গহনা তৈয়াৰ হৈ গ'ল। এয়া চাওক, ফুলি অতি সহজতে বনাই ল'লোঁ ঘৰতে। এয়া মই পিন্ধিও দেখুৱাই লৈছোঁ আপোনালোকক। চাওক, এটা চাইডে আৰু আনফালেও চাওক, দুইফালে আপোনালোকে ফুলিৰ লগত মিলি হৈ গৈছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল হৈছে। তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।